এপিনে কোভিডৰ ভয়, আনপিনে জীৱন যুদ্ধ। গ্ৰাম্যাঞ্চলত এক বজাতে নামিল দোকানৰ শ্বাটাৰ। দুই বজাৰ লগে লগেই নিমাও মাও ৰাজপথ। চৰকাৰে এই নিৰ্দেশ জাৰি কৰাৰ পাছত পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হয় খাটি খোৱা লোকসকলৰ মাজত। কোভিড নীতি নামানিলেও বিপদ, মানিলেও বিপদ। ককিলা টিয়কত লিটাৰে লিটাৰে গাখীৰ পেলালে। ককিলাত নিতৌ 20,000 লিটাৰ গাখীৰ উৎপাদন হয়। কোভিড নীতিৰ বাবে দুদিন ধৰি গাখীৰ বিক্ৰী কৰিব নোৱাৰাত এনেদৰেই পেলাই দিবলগীয়া হ'ল এই গাখীৰ। সিপিনে টিয়কৰ গোস্বামী মিল্ক প্ৰডাক্টৰ লগত জড়িত 550টা পৰিয়ালৰ মাজতো দুৰৱস্থা। মিনি লকডাউনৰ বাবে দুগ্ধজাত সামগ্ৰী প্ৰস্তুত কৰিব পৰা নাই এইসকল লোকে। দৈ, ক্ৰীম, পেৰা, ঘিউ আদি প্ৰস্তুত কৰি উজনি অসমত এক সুন্দৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছিল। কিন্তু কোভিডৰ বাবে বজাৰ অতি সোনকালে বন্ধ কৰিবলগীয়া হোৱাত লিটাৰে লিটাৰে এতিয়া গাখীৰ পেলাবলগীয়া হৈছে। আমাৰ সমস্যা হৈছে যে গাখীৰবিলাকে আমাৰ এই যে ইয়ে নেই নে আমোলে আমোলৰ কোম্পানী দুদিন ধৰি গাখীৰ বন্ধ হৈছে। আমাৰ গাখীৰ মানে কিনে ঢালি পেলাব লাগে। আমাৰ গৰু খাদ্য নাই, কোনো একো যাব পৰা নাই, লকডাউনত কোনো বস্তু বিক্ৰী কৰিব পৰা নাই। লকডাউনে খেতিয়কৰ ওপৰত পেলাইছে ঋণাত্মক প্ৰভাৱ। কলগাছিয়াত পচি গৈছে শ শ বিঘা কুঁহিয়াৰ। এই অঞ্চলটোৰ পৰা কলকাতা, শিলিগুৰি, অৰুণাচল, লখিমপুৰ, গুৱাহাটীলৈ ৰপ্তানি হয় কুঁহিয়াৰ। কিন্তু লকডাউনৰ বাবে সকলো ব্যৱসায় বন্ধ হোৱাত মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। কুঁহিয়াৰবিলাক মই টাউনত বিক্ৰী কৰোঁ, বেপাৰী আহে কলিকাতা, গুৱাহাটী, লখিমপুৰ, শিৱসাগৰ, অৰুণাচল, এইবিলাক বাহিৰৰ বেপাৰী আহে। এইবিলাক বাহিৰৰ বেপাৰী আহি মানে লৈ যায়। কিন্তু এতিয়াতো লকডাউন দি আছে চৰকাৰে, চৰকাৰৰ লকডাউন আছে ভাল ভালৰ কাৰণে বিক্ৰী কৰিব পৰা নাই। বিক্ৰী কেনেকৈ কৰিম, কাটি কাটি পেলাই দি আছোঁ এতিয়া, মানে বিক্ৰী নাই। বজাৰত গ'লে 11টা বজাত লৈ গ'লে গেলা, অলপ কেইটামান বিক্ৰী কৰিলে লগে লগে পুলিচ আহি যায়। কৰোণাৰ বাবে ক্ষতিগ্ৰস্ত ভ্ৰাম্যমান থিয়েটাৰ। অসমৰ সাংস্কৃতিক জগততো পৰিছে কৰোণাৰ কুপ্ৰভাৱ। কৰোণাৰ কৰাল গ্ৰাসৰ ফলত বিধ্বস্ত হৈছে ভ্ৰাম্যমান থিয়েটাৰ। ডেৰ বছৰ ধৰি এই প্ৰদৰ্শনী বন্ধ হোৱাত প্ৰযোজক, শিল্পী তথা কলা কুশলীৰ অৱস্থা এতিয়া তথৈবচ। যোৱাবাৰ চৰকাৰে শিল্পী তথা কলা কুশলীক 6,000 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজিলৈকে কিন্তু সেয়া লাভ নকৰিলে শিল্পীসকলে। যোৱা বছৰ আমি চৰকাৰে কৈছিল যে 6,000 টকা আমাক দিম বুলি এককালীন সাহাৰ্য, এপ্লাই কৰা হ'ল কিন্তু আজিলৈকে নাপালোঁ। তো যোৱা বছৰৰ পৰা আজিলৈকে বহুতখিনিয়ে কষ্ট হৈছে আমাৰ চলিবৰ কাৰণে। ইপিনে যাত্ৰা অভিনয় বন্ধ হোৱাত নানান সমস্যাৰ সন্মুখীন হৈছে শিল্পীসকল। নাই, শিল্পী পেঞ্চনটো এককালীনভাৱে এটা শিল্পীক সাহাৰ্য দিছে, সেইটো আমিতো নাপালোঁৱে। কিন্তু আমি দেখিছোঁ বা পাইছোঁ চৰকাৰী চাকৰি কৰা শিল্পীও এই এককালীন সাহাৰ্য 50,000 টকা পাইছে। কিন্তু আমি যিখিনি কষ্ট কৰি আমাৰ লগতে অসমৰ যাত্ৰাপাতিত বহুত ধৰণৰ বহুত মানুহ জড়িত হৈ আছে, প্ৰায়বিলাকে যাত্ৰাপাতিত অভিনয় কৰা প্ৰায়বিলাকে এই মানে সাহায্যটোৰ পৰা বঞ্চিত হৈছে। একেই অৱস্থা শ্ৰমজীৱী লোকসকলৰো। দিন হাজিৰা কৰি পৰিয়াল চলোৱা লোকসকলে কিদৰে চলিছে শুনোৱা হওক। হেত কৰিছে, আমাক লুটাই ভাই নাই, লকডাউন দিছে, আমাক খা খা দিহান বন্ধ হৈছে, গা বেচা কিনি নাই, কাম ইমান লাগছে, পোকা ধৰে বুজাই আছে গা। মুঠতে কোভিডে এতিয়া মাধমাৰ সোধাইছে সাধাৰণ জনতাক। ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।